Hello everyone and welcome back to Mathboltmaster. তেনেহলে আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আমি কথা পাতি আছো ইউনিট 2 লাইনস এন্ড এংগলস। তো প্ৰিভিয়াস কিটা সেশনত আমি পইণ্টস, লাইন সেগমেন্ট, লাইন এন্ড ৰে ইহঁতৰ বিষয়ে আমি ডিটেইলছত পঢ়িলো, তাৰ পিছত আমি প্ৰেক্টিস সেশনো কৰিলো। তো এতিয়া যেহেতু আমাৰ লাইন সেগমেন্ট, লাইন ৰে এইবোৰ কনসেপ্টবোৰ এতিয়া ক্লিয়াৰ হৈ গ'ল, এতিয়া আমি নেক্সট কনসেপ্টলৈ যাবলৈ ৰেডি হৈ গৈছো, যোনটো হৈছে আমাৰ এংগলস। তো আমি এংগলসৰ বিষয়ে শিকিম। তো আজিৰ পৰা আৰু কেইটামান তিনিটা সেশন থাকিব য'ত আমি এংগলছৰ বিষয়ে শিকিম, এংগলছবোৰক নাম দিম আৰু আমি ষ্ট্ৰেইট এংগলছ আৰু ৰাইট এংগলছ কি হয় ইহঁতৰ বিষয়ে আমি বুজিবলৈ চেষ্টা কৰিম। তো ইয়াতে তিনিটা ভিডিঅ' আছে, আমি এটা ভিডিঅ' চাই পেলাই যাওঁ। ঠিক আছে, তেনেহ'লে আৰম্ভ কৰোঁ। তো আমি আজি এংগলছৰ বিষয়ে পঢ়িম। তো এইটো এটা ইন্ট্ৰডাক্টৰী কোৰ্চ হয়। তো ইয়াত এটা ভিডিঅ' আছে, তো আমি ভিডিঅ'টো চাই লওঁ আৰু যি ভিডিঅ'টোত আছে আমি সেইটো ষ্টেপ বাই ষ্টেপ শিকিবলৈ চেষ্টা কৰিম। Let's say we have one ray over here that starts at point A and then goes through point B. And so we could call this ray. তো ইয়াতে দুটা পইণ্ট দিছে, পইণ্ট A আৰু পইণ্ট B। আৰু ইয়াতে কৈছে যে এটা ৰে গৈছে ফ্ৰম A to B। এতিয়া ৰে কেনেকৈ ড্ৰ কৰে? তো মনত কৰা, ৰে কৰিবৰ কাৰণে আমাক কি লাগে? এটা ফিক্স পইণ্ট লাগে। তো আমি যদি A টো ফিক্সড বুলি কৈ মানি লওঁ, যোনটো আমাৰ হৈ যায় ভাৰ্টেক্স, তেনেহ'লে আমি কি কৰিম? A পৰা এটা ষ্ট্ৰেইট লাইন এটা ড্ৰ কৰিম B লৈ। আৰু আমি কি কৰিম? এটা এৰো চিম্বল দিম, যোনটো B ফালে পইণ্ট হৈ আছে। তো এইটোৱে হৈ যাব এটা ৰে, আৰু এইটোক আমি কওঁ ৰে A B। তো এই ৰেক আমি কেনেকৈ লিখোঁ? A B লিখি পেলাই ওপৰত এটা এৰো চাইন এটা দি দিওঁ। We could call, let me draw that a little bit straighter. We could call this ray AB. Ray AB starts at A or has a vertex at A. And let's say that there's also a ray AC. So let's say that C is sitting right over there. And then I can draw another ray that goes through C. So this is ray AC. আৰু আমি এতিয়া কি কৰিম? এটা থাৰ্ড পইণ্ট এটা ল'ম, 3 নম্বৰ পইণ্ট এটা ল'ম C, আৰু আমি কি কৰিম? Aৰ পৰা C লৈ আৰু এটা ৰে ড্ৰ কৰিম। ঠিক আছে, তো এইটো হৈ গৈছে আমাৰ ৰে AC ৰে। And what's interesting about these two rays is that they have the exact same vertex. They have the exact same vertex at A. And in তো এই দুটা ৰে, যোনটো AB আৰু AC কথা ক'লো, তো ইহঁতৰ কি আছে? ইহঁতৰ আছে এটা কমন ভাৰ্টেক্স। এইটো হৈ গ'ল আমাৰ এটা কমন ভাৰ্টেক্স। general, what we have when we have two rays that have the exact same vertex, you have an angle. And you're probably already reasonably familiar with the concept of an angle, which I believe comes from the Latin for corner, which makes sense. This looks like a little bit of a corner right over here that we see at point A. এতিয়া আমি কি কৰিম? এংগলৰ কথা পাতিম। এতিয়া এংগল এটা লেটিন ৱৰ্ড হয়, যাৰ মিনিংটোৱে হৈছে কৰ্ণাৰ, চুক বুলি কৈ যোনটো কওঁ। তো এতিয়া ইয়াতে দেখাই গৈছে, তো যেতিয়া এটা কমন ভাৰ্টেক্স পইণ্ট থাকে আৰু তাৰ পৰা যদি আমি দুটা ৰে ড্ৰ কৰোঁ, এই ৰে মাজৰ যোনটো কৰ্ণাৰটো হয় সেইটোকে কোৱা হয় এটা এংগল বুলি। But the geometric definition, or the one that you're most likely to see, is when two rays share a common vertex. And that common vertex is actually called the vertex of the angle. So A. তো ইয়াতে এই যোনটো কমন ভাৰ্টেক্স হৈ গ'ল A, সেইটোকে কোৱা হয় ভাৰ্টেক্স অফ দি এংগল। ভাৰ্টেক্স অফ দ্য এংগল। ঠিক আছে, কিন্তু আমি নোট কৰি ল'লোঁ। Is vertex. Not only is it the vertex of each of these rays, ray AB and ray AC, it is also the vertex of the angle. So the next thing I want to think about is how do we label an angle? You might be tempted to just label it angle A, but I'll show you in a second why that's not going to be so clear to someone based on where our angle is actually sitting. So the way that you specify an angle, and hopefully this will make sense in a second, is that you say angle. This is the symbol for angle, and it actually looks strangely similar to this angle right over here. But this little pointy thing, or it almost looks like a less than sign, but it's not quite. It's flat on the bottom right over here. This is the symbol for angle. You'd say angle. তো এতিয়া অবভিয়াছলি আমি এই যোনটো এংগলৰ কথা পাতিলোঁ, এই এংগলটোক আমি এটা লেবেল দিব লাগিব। তো ইয়াৰ লেবেলটো কেনেকৈ দিওঁ? তো আমি এটা চিম্বল ইউজ কৰিম। চিম্বলটো এনেকৈ হৈ গ'ল। এইটো কিন্তু লেছ দেন চিম্বলটো নহয়, এইটো এংগলৰ চিম্বল হয়। ঠিক আছে, BAC, or you could say angle CAB, or angle CAB.
তো এটা আমি কেনেকৈ লিখিব পাৰোঁ আমি লিখিব পাৰোঁ এংগল এইটো আছে বি এইটো হৈছে আমাৰ চি তো বি এ চি বুলি কৈ মই ক'ব পাৰোঁ বি এ চি বা আৰু আন এটা ৱে হৈছে কোৱাৰ চি এ বি চি এ বি In either case, they're kind of specifying this corner, or sometimes you could view it as this opening right over here. And the important thing to realize is that you have the vertex in the middle of the letters. Now you might এতিয়া আমি এংগল বি এ চি লিখোঁ বা এংগল চি এ বি আমি দুইটা কেছতে এটা বস্তু ন'টিছ কৰোঁ যে আমাৰ যোনটো ভাৰ্টেক্স থাকিব কাৰণ ভাৰ্টেক্সতেতো আমাৰ এংগলটো ফৰ্ম হয় তো এই কমন ভাৰ্টেক্সটো যোনটো থাকিব এইটো সদায় মাজত থাকিব তো দুটা এলফাবেটৰ মাজত আছে যেনেকৈ বি আৰু চি এই দুটা এলফাবেটৰ মাজত আছে আমাৰ এ তাৰপিছত চি আৰু বিৰ মাজত আছে আমাৰ এ might be saying, wait, why go through the trouble of listing all three of these letters? Why can't I just call this angle A? And to see that, let me show you another diagram. এতিয়া কথাটো আহি যায় কি যিহেতু এংগলটো আমাৰ এতে আছে তো আমি ডাইৰেক্টলি এংগল এ বুলি কৈনো কেলে নক'লোঁ এংগল এ বুলি কৈ কিয়নো নক'লোঁ কিয়নো আমি এংগল বি এ চি লিখিছোঁ আৰু এংগল চি এ বি বুলি কৈ লিখিছোঁ ৰাইট তো সেইটো এতিয়া জানিবলৈ আমি চেষ্টা কৰিম And although the geometric definition of an angle involves two rays that have the same vertex, in practice, you're going to see many angles that are made up of lines and line segments. And you can imagine that you could continue those line segments on in one direction, and then they would become rays. So in that way, they're consistent with this definition. But let's say I have one line segment that looks like that. Let me label some points here. So we've already used A, B, C. So let me call this D and E, points D and E. So this is line segment DE. And let's say I also have line segment FG. And let's say this point where these two line segments intersect, let's call that point H. Now how could we specify this angle right over here? Can we just call that angle H? Well, no. এতিয়া এইটো এটা বহুত ভাল এক্সাম্পল হয় তো আমি কি কৰিম লেটছ চে আমি পইণ্ট দুটা লৈছোঁ ঠিক আছে এটা পইণ্ট লৈছোঁ পইণ্ট ডি আৰু আনটো পইণ্ট লৈছোঁ আমি পইণ্ট ই এতিয়া আমি এটা কাম কৰোঁ পইণ্ট ডি আৰু পইণ্ট ইক আমি জইন কৰি দিলোঁ ঠিক আছে তাৰপিছত আমি কি কৰিম নেক্সট পইণ্ট এফ আৰু পইণ্ট জি আৰু দুটা পইণ্ট ল'লোঁ এই দুটা পইণ্টক আমি জইন কৰি দিলোঁ ঠিক আছে এতিয়া জইন কৰি দিওঁতে এটা বস্তু আমি পঢ়িছিলোঁ মনত আছেনে ফাৰ্ষ্ট ছেশ্যনত আমি পঢ়িছিলোঁ কেতিয়াবা লাইন কি হয় লাইন পেৰেলেল হ'ব পাৰে নহ'লে ইণ্টাৰছেক্টিং হ'ব পাৰে তো ইয়াতে ইণ্টাৰছেকশ্যন মানে কি দুটাই ইটো সিটোক ক্ৰছ কৰি আছিলে আৰু কোনটো পইণ্টত ক্ৰছ কৰিছে সেই পইণ্টটোকে কোৱা হয় পইণ্ট এইচ ঠিক আছে এতিয়া এটা বস্তু হয় ইয়াতে যদি মই এংগল এইচ বুলি কৈ দিওঁ অকল এংগল এইচ বুলি কৈ দিওঁ এতিয়া কনফিউজন হৈ যাব কেলে কনফিউজন হৈ যাব কাৰণ ইয়াতে একচুৱেলি এইটো হয়নে এংগল এইচ কাৰণ এইটো এটা আছে ভাৰ্টেক্স পইণ্ট নে এই কালাৰ চেঞ্জ কৰিলোঁ নে এইটো এংগলৰ কথা কৈছে নে আমাৰ এইটো এংগলৰ কথা কৈছে নে আমাৰ এইটো এংগলৰ কথা কৈছে কাৰণ এইচ বুলি কোৱাৰ লগে লগে ইয়াতে বহুতখিনি এংগল আহি গৈছে ঠিক আছে তো সেইকাৰণে আমি যদি এটা ছিংগল লেটাৰ ইউজ কৰোঁ তেনেহ'লে অলপ প্ৰব্লেম হৈ যায় Because angle, if we just said angle H, the angle that has a vertex H, it could be this angle right over here, or it could be this angle right over here. Let me draw it this way. You could view it that way, or it could be this. It could be that angle over there. It could be this angle over here. It could be this angle over here, or it could be that angle over there. And so the only way to really specify which angle you're talking about well is to give three letters. So let's... তো সেইকাৰণে আমাৰ কনফিউজন দূৰ কৰিবৰ কাৰণে আমি তিনিটা লেটাৰ ইউজ কৰোঁ তো লেটছ চে এই এংগলটোৰ কথা যদি পাতোঁ তেনেহ'লে এই এংগলটোক আমি দি দিম এংগল ই এইচ জি এতিয়া ই এইচ জি কৈ দিয়াৰ লগে লগে এই এংগলটোৰ কথাই কোৱা হৈছে নেক্সট আমি এই এংগলটোৰ যদি কথা পাতোঁ এই ব্লেক এংগলটোৰ যদি কথা পাতোঁ তেনেহ'লে এইটোক আমি লিখিব পাৰোঁ এংগল এফ এইচ ই ঠিক আছে অ'কে ফাইন নেক্সট আমি এইটো এংগলৰ কথা পাতিব পাৰোঁ এই এংগলটো হৈ যাব আমাৰ কি এফ এইচ ডি এইটো হৈ যাব আমাৰ এংগল এফ এইচ ডি বা ডি এইচ এফ কওঁ একেই কথা বাছ ভাৰ্টেক্সটো আমাৰ মিডিলত থাকিব লাগিব এণ্ড ফাইনেলি আমি এইচৰ যদি কথা পাতোঁ এই তলৰ এংগলটো কথা পাতোঁ এই এংগলটো তেনেহ'লে আমাৰ হৈ যাব এংগল ডি এইচ জি ঠিক আছে তো এনেকুৱা আমি
তিনটা লেটাৰ যদি ইউজ কৰোঁ তেতিয়া একদম আমি ভালকৈ একুৰেটলি ক'ব পাৰোঁ কি অ'কে মই এইটো এংগলৰ কথাই কৈছোঁ EHG যদি কৈ আছোঁ বেলেগ তিনিটা এংগলৰ কথা কোৱা নাই So if you really did want to talk about that angle right over there, you would call that angle EHG. So that is angle EHG, or you could actually specify that, or you could call that angle GHE. GHE. If you wanted to specify this angle right over here, if you wanted to specify that angle right over here, the one made up of, if you imagine that ray and that ray, if you were to keep on going past those points, then you could call that angle DHG, or angle GHD, or angle GHD. I think you get the point. This angle up here could be FHE or EHF, and this one could be FHD or DHF. And when you do it this way, it's very clear what angle you are referring to. So now that we have a general idea of what an angle is and kind of how do we denote it with symbols, the next thing you might be curious about is it doesn't look like all angles are kind of the same. It seems like some angles open up or are more open than others, and some are a little bit more closed in than others. এতিয়া এটা কথা নেক্সট আইডিয়াটোলৈ আগবঢ়াৰ আগতে এটা কথা ক্লেৰিফাই কৰি দিওঁ যেনেকৈ যেতিয়া আমি এই এংগলটো ডিফাইন কৰি আছিলোঁ মই কৈছিলোঁ যে পইণ্ট এটো হৈ যাব এটা ভাৰ্টেক্স পইণ্ট আৰু বি আৰু চি হৈ গৈছে চাম ডিফাৰেণ্ট পইণ্টছ তো এ আৰু বি জইন কৰিবৰ কাৰণে আমি কি কৰিছোঁ এটা ৰে ইউজ কৰিছোঁ আৰু এ আৰু চি পইণ্টটোক জইন কৰিবৰ কাৰণে আমি এটা ৰে ইউজ কৰিছোঁ AC ঠিক আছে বাট যেতিয়া আমি এই এক্সাম্পলটো কৰি আছোঁ ইয়াতে কিন্তু আমি লাইন ছেগমেণ্টে লৈছোঁ ইয়াতে আমি লাইন ছেগমেণ্ট লৈছোঁ DE আৰু ইয়াতে লাইন ছেগমেণ্ট লৈছোঁ FG বাট এইটো ইমান প্ৰব্লেম নকৰে তো আমি জাষ্ট এটাই বস্তু জানিব লাগিব যে দুটা লাইন যদি ইণ্টাৰছেক্ট কৰে তেনেহ'লে কি হ'ব এটা কোণা এটাতো হ'বই এই কোণা যেতিয়া হ'ব সেইটোকে কোৱা হয় এংগল বুলি এতিয়া এইটোতো ক্লিয়াৰ হৈ গ'ল এতিয়া নেক্সট কথাটো আহি যায় এতিয়া এই ফিগাৰটোত যদি চাওঁ এটা বস্তু ন'টিছ কৰা এই এংগলটোৰ পৰা যদি কথা পাতোঁ EHG আৰু এইটো এংগল FHE এইটো আৰু এইটো এংগলৰ মাজত এটা পাৰ্থক্য আছে ডিফাৰেঞ্চটো এইটোৱে হৈ গ'ল এই এংগলটো কিন্তু অলপ সৰু হয় আৰু FHE এই এংগলটো যদি চাওঁ ইয়াৰ ৰেচপেক্টত কিন্তু এইটো অলপ বেছি বহলি আছে তো কেতিয়াবা এংগলবোৰ অলপ সৰু হ'ব পাৰে আৰু কেতিয়াবা এংগলবোৰ অলপ ডাঙৰো হ'ব পাৰে And that actually is the case. So for example, let's take two angles here. So let's say I have one angle that looks like that. So I'll start reusing letters. So let's say that this is A, B, and C. I could make these rays. I could keep on going and make them rays if I like, or I could just keep them as line segments. So right over here I have angle B. So এইটোৱে তো আমি সেইকাৰণে আমি আইদাৰ ৰে ইউজ কৰোঁ একচুৱেলিটো আমাৰ ডেফিনেশ্যনৰ মতে ৰে ইউজ কৰিব পাৰোঁ বাট আমি কি কৰোঁ আমাক বুজিবৰ কাৰণেতো আমাক জাষ্ট এটা পইণ্ট লাগে তো সেইকাৰণে আমি যদি এই পইণ্টটো ফিক্স কৰি দিওঁ পইণ্ট বি আৰু পইণ্ট চিক যদি আমি ফিক্স কৰি দিওঁ তেনেহ'লে আমাৰ কি হৈ যায় আমাৰ AB আৰু AC লাইন ছেগমেণ্ট হৈ যায় বাট ষ্টিল আমি কি পাম কমন ভাৰ্টেক্স পইণ্ট থকাৰ কাৰণে আমি এটা এংগল ইহঁত দুটা লাইনৰ মাজত পামেই পাম AC, and let's say over here I have angle, so let me draw another one, and let's say this is angle XY, angle XYZ, and once again I could draw them as rays if I like to go on and on and on. So it's angle XY and Z. And so when you just look at these, you just eyeball these two angles, it looks like this one is more open. So this one looks more open, while this one over here looks more closed. So it looks like it's more closed, at least relative to this one, more closed. So maybe when we measure angles, we should measure it based on how open or closed they are. And that actually is the case. And so without even telling you how we measure an angle, you could say that the measure of angle XYZ, the measure of this angle, is greater than the measure of this angle right over here. And any convention we use for measuring angles is essentially going to be a measure of how open or how closed an angle actually is. And I'll take that up in the next video where we'll see how to actually measure an angle. তো ইয়াতে দুটা এক্সাম্পল লোৱা হৈছে ইয়াতে আমি দুটা এংগল লৈছোঁ ঠিক আছে এংগল দুটা আমিও স্কেচ কৰি লওঁ তো এটা এংগল ইয়াতে লোৱা হৈছে তো আমি এটা কমন ভাৰ্টেক্স পইণ্ট লৈছোঁ A
ঠিক আছে তাৰপিছত আমি কৰিছোঁ এটা পইণ্ট লৈছোঁ বি আৰু এফালে আমি এটা পইণ্ট লৈছোঁ চি তো আমি এ আৰু বিক জইন কৰি দিওঁ তো এইটো এটা লাইন ছেগমেণ্ট হৈ গ'ল বা এইটো যদি আমি এক্সটেণ্ডো কৰি দিওঁ এইটো ৰে হৈ যাব চ' ডাজ নট মেটাৰ আমি ৰে ইউজ কৰোঁ বা লাইন ছেগমেণ্ট ইউজ কৰোঁ যিহেতু ইয়াতে এটা কমন ভাৰ্টেক্স পইণ্ট আছে তো অবভিয়াছলি ইয়াতে কিবা এটা এংগল থাকিবই থাকিব তো এইটো হৈ যাব আমাৰ এংগল বি এ চি ঠিক আছে এতিয়া আমি আন এটা ভাৰ্টেক্স ল'ম এইটো হৈ গ'ল আমাৰ ভাৰ্টেক্স ৱাই তাৰপিছত আমি ইয়াতে এটা পইণ্ট ল'ম পইণ্ট এক্স আৰু এটা পইণ্ট ল'ম ইয়াতে পইণ্ট জেড ঠিক আছে এতিয়া আমি কমন ভাৰ্টেক্সৰ পৰা এক্সলৈ এটা ৰে এটা ড্ৰ কৰিম আৰু কমন ভাৰ্টেক্সৰ পৰা জেডলৈ এটা ৰে এটা ড্ৰ কৰিম তো ইয়াতো কি হ'ব এটা এংগল এটা আহিব এইটো হৈ যাব আমাৰ এংগল এক্স ৱাই জেড ঠিক আছে এতিয়া এই দুটা এংগল এতিয়া যোনটো ফৰ্ম হৈছে এই যোনটো কৰ্ণাৰ ফৰ্ম হৈছে এইটো আমি মেজাৰ নকৰি ল'ব আমি এটলিষ্ট চকু ফুৰাই পেলাই ক'ব পাৰিম যে য়েছ এই এংগলটো যোনটো আছে বেছি ডাঙৰ হৈ আছে কিয় ডাঙৰ হৈছে বিকজ এই দুটা লাইনটো বেছি মেল খাই আছে ৰাইট এইটো আমি ক'ম যে মোৰ অ'পেন মানে বেছি অ'পেন হৈ আছে সেইকাৰণে ইয়াৰ এংগলটো অলপ বেছি হ'ব কাৰ ৰেচপেক্টত এংগল বি এছ চি ৰেচপেক্টত তো ইয়াৰ যদি চাওঁ তো ইয়াৰ যোনটো ইহঁতৰ মাজৰ যোনটো এনেকুৱা ফাকটো আছে এই ফাকটো কেনেকৈ আছে লেছ অ'পেন আমি লেছ অ'পেন বুলি কৈ কওঁ বা ইয়াতে যেনেকৈ মোৰ ক্ল'জ বুলি কৈছে মই লেছ অ'পেন বুলি কৈ কওঁ একেই কথা তো অলপ কমকৈ খোল খাই আছে এইটো বেছি খোল খাই আছে এইটো কমকৈ খোল খাই আছে তো সেইকাৰণে আমি মেজাৰ একচুৱেলি আমি কি কৰি আছোঁ একচুৱেলি যেতিয়া আমি এংগল মেজাৰ কৰি আছোঁ আমি একচুৱেলি এইটোৱে চাইছোঁ এই লাইনৰ মাজৰ যোনটো স্পেচ আছে কোনটো বেছি খোল খাই আছে কোনটো বেছি বহল হৈছে আৰু কোনটো বেছি বন্ধ হৈ আছে ঠিক আছে তেনেকৈ পৰা আমি এটা এংগল মেজাৰমেণ্ট কৰোঁ যোনটো আমি নেক্সট ছেশ্যনত কৰোঁ তো এইটোৱে আছিল আমাৰ আজিৰ ছেশ্যনটো চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ